নয়নতৰা গাঁও নানা জাতি উপজাতিৰ মিলনৰ গাঁও গছে বনে ফুলে ফলে চৌদিশ জাতিষ্কাৰ সোণগুটিয়ে সোণালী হৈ পৰে আঘোণৰ পথাৰ নানা পশু পক্ষী নদ নদীৰ অবিৰল কলকল বিহু গীত জিকিৰ মখেদা গীত নাও খেলা গীত আইনাম ধাইনাম বিয়ানাম নাম প্ৰসংগ হুঁচৰি গীত দেউৰী নৃত্য গুমৰাগ নৃত্য ঝুমুৰ নৃত্য খেৰাই নৃত্য দেওধনী নৃত্যত প্ৰাণ পায় নয়নতৰাই ঢোল পেপা গগনা টকা চিফুং খুটুলি খোল তাল দুটুৰা বাঁহী শিঙা বিন টুকাৰীৰ তালে তালে নাচে নয়নতৰাই কুলু কুলু সুৰেৰে বৈ থকা জুৰিৰ দাপোনত গাঁৱৰ ডেকা গাভৰুৱে নিজকে চাই আপোন পাহৰা হয় গীতে মাতে মুখৰিত নয়নতৰা গাঁও নয়ন ভৰি ভৰি চাওঁ ও বহাগী আহিব আহিব কেতে প্ৰকৃতি শুৱনি হ'ব ঐ গা আকৌ তৰা দুহাতত জেতুকাৰ বুল খোপাত কপৌ ফুল কপাহী কোমল দুটি উঠত বৰহম থুৰি গামখাৰু জোনবিৰি ঢোলবিৰি কেৰু মুগা ৰিহা মেখেলা সাজুনে কাচুনে তই এজনী বহাগৰ ৰাং ঢালি সঁচা নাচনী কিন্তু তোৰ কাজল সনা দুচকুত ধৰা দিয়া নাই আনন্দৰ ৰংবোৰে কিবা যেন দুখ বেদনাই লুকা ভাকু খেলিছে তোৰ দুচকুত কচোন কি হৈছে তোৰ মোৰ কথাবোৰ পিতাই গম পাইছে আজ বৰ বেয়াকৈ গালি পাৰিছে পিতাই তোৰ পৰা যদি পিতাই মোক জোৰ কৰি আঁতৰাই লৈ যায় তেতিয়া পৃথিৱীৰ কোনো শক্তিয়ে মোক তোৰ পৰা আঁতৰ কৰিব নোৱাৰে তৰা নয়ন তৰা সৰুতে সেমেকা পথাৰত চেচু খন্দা লেচেৰি বুটলা নদীত জাপ দিয়া লেটেকু পনিয়ল হেলো চুৰ কৰা পিঠু টাংগুটি খেলা দৰা কইনা খেলা সোণগুটি ধাননিৰ সৰু সৰু আলিয়ে দৌৰি ফুৰা দিনবোৰ আজিও সজীৱ হৈ আছে নয়ন সেই তাহানিতে কোনোবা এটা ক্ষণত বুকুৰ কোনোবা এটা কোণত তই বৰ বেয়াকৈ খোপনি পুতি ললি এতিয়া জানো তোক আনৰ হবলৈ দিব পাৰিম সঁচাটো এতিয়া অলপমান হাঁহি দেচোন কিবা এটা গাচোন কি মৰমবোৰে ভাল পোৱাবোৰে আৰু মৰম কৰাকৈ এটি মিঠা গান তই গাচোন পিতাৰ ভয়ত পেপুৱা লগা মৰমবোৰে সাৰ পোৱাকৈ সাহসৰ আশাৰ হেঁপাহৰ এটি বুকু জোৰা প্ৰেমৰ গান তৰা
তোৰ আই পিতাই মৰমতে তোৰ নাম ৰাখিছিল অঞ্জনা। তোলৈ পঠোৱা মৰমৰ চিঠিবোৰত তোৰ আই পিতাই গম পাব বুলি মই লিখিছিলো মৰমৰ তৰা। এতিয়াতো ইয়াত কোনো নাই, তই আৰু মই। এবাৰ মৰমত মাতচোন অঞ্জনা বুলি। অঞ্জনা অঞ্জনা কাহিনু ঘূৰণীয়া, ঐ অঞ্জনা বাতিনু ঘূৰণীয়া, ঐ অঞ্জনা ঘূৰণীয়া পূৰ্ণিমাৰ জোন, ঐ অঞ্জনা জোনকে ভালে পোৱা, ঐ অঞ্জনা তৰাবোৰ চেঙেলীয়া, ঐ অঞ্জনা তোমাৰনো ভালে পোৱা কোন। কলে কথা ওলাই যায় নকলে উপায় নাই, বুকুনো খুলি খুলি ঐ বুকুনো খুলি খুলি খাই, মৰম লাগে চাই চেনেহ লাগে চাই, ঐ মনে মনে তোমালৈ প্ৰেম বাঢ়ি বাঢ়ি যায়, ঐ অঞ্জনা তোমাৰনো ভালে পোৱা বুলি ধৰিব নোৱাৰি, কি যে উৰি যায়, কি যে উৰি যায়, পোহনীয়া চৰাইটি উৰিলে বিচাৰি পাবলৈ নাই, পোহনীয়া চৰাইটি উৰিলে। জিকাত দিলো যে পাছে পাছে নাহিবি কোবাই ভাঙিম ঠেং। শুৱনি আমাৰ গাঁওখনি অতি শুৱনি গছে ভৰা, তোক যে মই ভাল পাওঁ ক্লাছ 9ৰ পৰা। হালধীয়া চৰায়ে পাও ধান খাই এনে কথা কবলৈ লাজ লগা নাই। ঘড়ীটোৱে কয় শুনা টিক টিক টিক, তোক যে মই বিয়া পাতিম ঠিক ঠিক ঠিক। উৰা মটৰ উৰুৱাম গোটেই দেশখন ঘূৰুৱাম, একে পাত চৰতে 14 ভুৱন দেখুৱাম। তোৰনো হবলগীয়া মানুহটো কিমান বেয়াকৈ কব লাগে নে নাদুকি? পগলা পগলা নহয়, মই তোৰ ৰঙা কলিজাৰ হিৰো হয় হিৰো, মোৰ নাম নুদুকা। নাদুকি ঐ, তোৰ পদুম কলীয়া দুচকুৰে মোৰ বুকুখন নাঙলে মাটি ফলা দি ফালিলৈ নাদুকি। মনা কোন বিধাতাই সাজিলে তোমাৰ পদুম চকুটি, চমক নীলা বিজুলীৰে গোলাপ কোমল পাহিতি, এই চমকৰ ভমক লাগি দহি মৰে মন্ত্ৰী মইনা, কোন বিধাতাই সাজিলে তোমাৰ পদুম চকুটি, চমক নীলা বিজুলীৰে গোলাপ কোমল পাহিতি, এই চমকৰ ভমক লাগি দহি মৰে মন্ত্ৰী মইনা, কোন বিধাতাই সাজিলে তোমাৰ পদুম চকুটি মইনা, কোন বিধাতাই সাজিলে তোমাৰ পদুম চকুটি।
হুৱাই লৈ ফুইলি ঐ মকলা হৈ লালঙনি পায়ে ঐ লালি ইলালি ইলাই খুজেৰে কলিজা কপাই দুচকুৰ চাৱনিত মন ভৰি যায় নোকোৱা কথাবোৰ কবলে মন যায় চাইনো চাই তোমাকে হেঁপাহ নপলাই চকুতে দুচকু মিলাই হিয়াতে হিয়াখন চপাই লাহে লাহে কৰি আহিবা কাষলৈ এ তোমালোকৰ পদূলিত গছকি দুবৰি তোমাকে ঐ চাবলে সদায় যাম গধূলি তোমালোকৰ পদূলিত গছকি দুবৰি তোমাকে ঐ চাবলে সদায় যাম গধূলি সদায় যাম গধূলি চেষ্টা কৰা এবাৰ এন্দা মাৰি ভাল বস্তু সাজিব নোৱাৰি নহয় সি কটা কি যে কোৱা ল'ৰাবিলাকে নাচলি ইমান বেয়া দেখি ভীম ভীম লাগে ঐ বটালি মাৰি কুম ফুটাই দিম ভালকে নাচ এই ৰবাচোন সখী এ তুমি বিচাৰিলে মতাহে কণী নেপায় নহয় এ মৰমেৰে লাহে লাহে তাৰ কঁকাল দেখিছানে নাই কেইটা যে ভাঁজ এই পেকিং গজাল মাৰি লছৰ কৰিব নোৱাৰা কৰি দিম বাপেকে চিনি পোৱা নাই তেনেহ'লে তাক কি কৰা জন্মদিন নিচিনা গৈ তোমাৰ হাততে মৰি থাকো সাৱধানটো কৰবাৰ
সৰু ভনীতি মুগা ৰিহা পিন্ধিলি লাহতি খোপাতে কপৌ ফুল গুজিলি দেখি মৰম লাগি যায় হাই দেখি মৰম লাগি যায় ও সৰু ভনীতি মুগা ৰিহা পিন্ধিলি লাহতি খোপাতে কপৌ ফুল গুজিলি দেখি মৰম লাগি যায় হাই দেখি মৰম লাগি যায় গাগৰি কঁকালত ৰদালি দুগালত মৰু মৰু লাগে তোমাৰে ৰূপত লাহৰি লাহৰি এটি এটি খোজত উঠিছে ঢোল মোৰ মনৰে বনত পানী অনা ঘাটলে নাযাবা দে অকলে চন পালে কোনোবাই লৈ যাব ধৰি লৈ যাব ধৰি লৈ যাব ধন্যবাদ সকলোকে আমাৰ অনুষ্ঠান উপভোগ কৰাৰ বাবে নিশ্চয় আপোনালোকৰ মাজৰ বহুজনে অনুষ্ঠানটি চাই ভাল পাইছে বিশেষকৈ উঠি অহা নতুন চামে সেইফালে দুজন মানে উকিয়াই দিছে সোঁফালে আকৌ কেইজন মানে হাততালি বজাইছে সকলোলৈকে ধন্যবাদ জনাইছো কিন্তু এইখিনিতে এটা কিন্তুৰ উদ্ভৱ হৈছে সঁচাকৈ এয়াই নেকি বিহু অসমীয়া জাতীয় জীৱনৰ যুগমীয়া কৃষ্টিৰ লাইখুটা বুলি যাক আমি আখ্যা দিছো এইখিনিতে আমাৰ কৃষ্টি সংস্কৃতি পৰম্পৰা আদিবোৰ বিকৃতকৰণ হৈছে নেকি দিখৌ দিচাং ধনশিৰি সোৱণশিৰি এনে বহু নদী উপনদী লগ লাগি যেনেকৈ মহাবাহু লুইতৰ বুকু জীপাল কৰিছে ঠিক তেনেদৰে বড়ো কছাৰী তিৱা লালুং আদিবাসী মিচিং দেউৰী নানা জনগোষ্ঠীৰ সুখ সমন্বয়েৰে গঢ়ি উঠিছে বৃহৎ অসমীয়া জাতি বিহুতি সমন্বয়ৰ বৈশিষ্ট্যতাৰ মাজত ঐক্যৰ হেতু হৈ জিলিকি আছে প্ৰতিজন অসমবাসী আৰু অসমীয়াৰ আমঠুৰ মাজত ঝুলি ঝুলে
বানুকা ৰ'দ পোৱাবৰ কাৰণে মাটি বানুকা বলাই দেখোন আহিলেই ৰহ দৈৰে যাক লগে লগে লৰি আহিল সেউতীহঁতৰ মাত পাৰ বগাই নামি আহিল ডালিমিৰে যাক মহুৰাতে ললেহি যাতে নাতিনিৰে বিয়া অসম আকাশ পোহৰ হ'ব উৰুলিটি বিয়া আইতা আইতা এনেই আইতা নাচনি যাতে নাতিনিৰে বিয়া ৰহি ৰহি মলা খুপাতি ৰং চং ফুলৰ মালা ঐ ধন চেং ধনৰ মালা ঐ ফুল চেং ফুলৰ মালা ঐ ৰঙিলি ঐ পমিলি ঐ বিহু মাৰিবলৈ ৰহি মলা খুপাতি ৰং চং ফুলৰ মালা ধন চেং ধনৰ মালা ফুল চেং ফুলৰ মালা ৰঙিলি ঐ পমিলি ঐ বিহু তৰাণী পুঠি মাছ ৰদৈ ৰহি মলা কুলা জাকি মাহাৰী ৰদৈ ৰহি মলা ধৰি নিখাও টানা ৰদৈ ৰহি মলা পাতি ৰং চং ফুলৰ মালা ধনৰ মালা ফুলৰ মালা ৰঙিলি কমিলি বিহু ৰাইজ আহক জাতি ধৰ্ম বৰ্ণ ভাষা ধনী দুখীয়া ভেদাভেদ পৰিহাৰ কৰি আমি এক হৈ থাকো শ্ৰীমন্ত শংকৰদেৱ মাধৱদেৱ আজান ফকীৰ বিষ্ণুজ্যোতি সুধাকণ্ঠদেৱে জাতি ধৰ্ম নিৰ্বিশেষে একতাৰ দোলেৰে বান্ধি ৰাখিব বিচাৰিছিল আমাক একতাৰ এনাজৰীয়ে বান্ধ খাই থাকিলেহে আমি অসমীয়াই বাপুতি সাহোন বিহুটিক বছৰি আদৰিব পাৰিম ঐ নয়ন এতিয়া এনেকৈ নহব কিবা এটা গা নিশ্চয় গাম আজিৰ পৰা পুনৰ আনন্দ আৰু শান্তিৰ বাতাবৰণ সৃষ্টি হ'ল কুঁৱলী আঁতৰি আকাশ মুকলি হ'ল একতাৰ এনাজৰীয়ে নয়নতৰা গাঁওবাসীক বান্ধি ৰাখিব চিৰদিন চিৰকাল আজি এই মিলনৰ মুহূৰ্তত আমি সকলোৱে একেলগে গাম নাচিম আনন্দত মতলীয়া হ'ব নয়নতৰা গাঁও নয়ন ভৰি ভৰি চাওঁ এই অঞ্জনাৰ পৰা তৰা হলি অতি হেঁপাহেৰে বয়না গুটি ফুলৰ সাঁচতিখন দি দে আকৌ তোৰ প্ৰিয়জনক তেতিয়াহে জমিব বগলী পৰিছে পিঠিত সমনীয়া খালিকি পৰিলে
শুৱলা এনেখন শুৱলা এনেখন মৰমৰ দেশ অ মোৰ শুৰিয়া অসমৰ সুদিনা পৃথিৱী